করি বউ লাই যা কত আছে কিয়ান্স এইটো আমার কিয়ান্স আমি ফুরি বউ যাও এইটো কিয়ান্স মানে কাপড় এখন লসন বাইখন সিট তো মুছি আচ্ছা আমি তিনি জন যাও এপাক খুড়ি আহো কলপাকৰ পৰা অলপ চলপ কলপাকৰ হেৰিবোৰ দেখুৱাম আপোনালোকক চাব ভিডিঅ'টো কেনেকুৱা লাগে অ কেন্স ক'ত যাবা কৈ দিয়াচোন ৰবা কেন্স ক'ত হে ক'ত যাবা তুমি তুমি নিকা তোমাক নিনো তোমাক নিনো এয়া সবিতা আৰু মই ওলাইছোঁ যাবলৈ আমাৰ সবিতা আৰু মই যাবলৈ ওলাইছোঁ লগত আমাৰ বেটা যাব কেন্স এইটো লুকাই আছে ইয়াতে এইটো কেন্স চাওঁ আপোনালোকে আমাৰ লগত থাকিব ভিডিঅ'টি চাই বাই অ' বাই নকওঁ দেই আগত দেখুৱাম অলপ চলপ কলপাকত লগ পাম আপোনালোকক তো চাই থাকক নোলাই সাপ সাপ নোলাই নহয় কিয় ওলাব সাপ কিয় ওলাব তুমি সাপ নোলাই সদায় সদায় নোলাই নহয় সাপ বাবা শুনটো অ শুন এইফালে চোৱা ইমান দৌৰা দৌৰিকে কিয় গৈ আছা ইমান দৌৰা দৌৰিকে কিয় গৈ আছা অ শুন ক'ত যাবা হে ফটো উঠিবা নেকি উঠা নুঠা নেকি নুঠো নুঠো অ' বাবা এইখন কি এইখন কি হেলিকপ্টাৰ নহয় এইখন এইখন ফাইটাৰ এয়াৰক্ৰাফ্ট এইখন ফাইটাৰ জেট জেট ফাইটাৰ হয়নে বাবা উঠিবা নেকি তুমি উঠিব নাপাৰা ডাঙৰ ন বাবা খেলা বস্তু বিচাৰি আছে নেকি ক'ত এইটোত উঠিবা নেকি বাবা এইটোত এইটোত উঠিবা হে এইটোত পাপাই উঠিব এইটোত অঁ এইটোত উঠা এইটোত উঠা তুমি
যে অকমান উঠা এইটো এইটোতে উঠা তুমি মাই ধৰি দেখিব নহয় ঠিকে আছে চাগে তলৰ পিনে ধৰি দেখিব কিয় নোৱাৰিব পাৰিবা আহা উঠি আহা লাহে লাহে বাবা বঢ়িয়া বঢ়িয়া জ্ঞানছ থিয় হোৱা এতিয়া থিয় হোৱা এনেকৈ বহি লোৱা বহি লৈ কিনে ইয়াতে ধৰি লোৱা ইয়াতে ধৰি ধৰি লাহে লাহে নামা ইয়াতে ধৰি থাকা লাহে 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 ধৰি থাকা লাহে লাহে ধৰি থাকা বঢ়িয়া আকৌ এবাৰ উঠিবা নেকি হ'বা আকৌ এবাৰ উঠিবা শুনটো এইটো কি চলাবা এইটো কি শুন ঘোঁৰা নেকি দিয়া ঘোঁৰাটো চলোৱা দে ঘোঁৰাটো চলোৱা পাপা উঠিব নেকি তাতে এই জোলনাটো উঠাই দিয়া তাক ইয়াতে ইয়াতে বহুৱা নাই এবাৰ হাতেদি ধৰি ল'ব দিয়া জোলে জোলে অকণ পিছফাললৈ দিয়া তাক বহিবলৈ ভালদৰে বহিব দিয়া পিছুৱাই দিয়া অলপ আৰু অলপ এৰি নিদিবা ভালদৰে ধৰি থাকা শুন এবাৰ ক'ত উঠিবা হে কোনটো এই এইটোত উঠিলা তুমি এইটোত উঠিলা এইটোত উঠা এই আগৰ পৰা গুচোৱা এইটোত উঠোৱা এইটোতে উঠাব দিয়া বাবা লাহে লাহে ধৰি ধৰি নামা আকৌ এবাৰ উঠিবনে যোৱা আকৌ এবাৰ যোৱা Thank you.
তো তার লগত মিলি যাব পিছপিনে যা তুমি পিছপিনে তার লগত মন ঠেলি দিয়া বই থাকা বই থাকা কত উঠিবা আৰু হে এইটো ঘোঁৰাত উঠিলা তুমি এইটো উঠা হে এইটো উঠা যোৱা এইটো উঠা এ মাৰ ওচৰত যোৱা মাৰ ওচৰত যোৱা তাতে উঠিবা যোৱা এইটোত বহাই দিয়া এইটোত সেই ফালে উঠিব লাগিব এই খটখটি দিয়ে উঠিব লাগিব এই তার চিৰি দি এই ঘোড়াটোত উঠিবহে মন তার ঘোড়াটোত উঠাই দিয়া তার এইপিনে চোৱাচোন ইয়াৰ ঘোঁৰাটো চলোৱা ঐ কেতিয়াবা
بلا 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 কোজাই ها؟ بولا